হেল্ল' ফ্ৰেণ্ডছ, আজি মই আপোনালোকক দেখুৱাম 34 চাইজ বেকমেক ব্লাউজ ডিজাইন। প্ৰথমতে আমি কাপোৰখিনি চিধা কৰি ল'ব লাগিব আৰু ইয়াতে মই চিধাকৈ আঁচডাল টানি দিছোঁ। চিধাকৈ আঁচডাল টানি দিয়াৰ পিছত আমি এতিয়া দীঘল ল'ব লাগিব। দীঘল আমি ল'ব লাগিব 13.5 ইঞ্চ। তাৰ লগত আমি 1 ইঞ্চ যোগ দিব লাগিব চিলাইৰ কাৰণে। 13.5 আছিলে, মই তাৰ লগত 1 ইঞ্চ যোগ দিছিলোঁ 14.5 ইঞ্চ। এতিয়া দীঘল মই 14.5 ইঞ্চত চিন দিলোঁ এটা। এইফালেও মই চিধাকৈ এডাল চিন দিলোঁ 14.5-ত। তাৰপিছত মই চিধাকৈ স্কেলেৰে আঁচ এডাল টানি দিম। তাৰপিছত আমি এতিয়া ল'ব লাগিব গলৰ জোখ। গল মই 2 ইঞ্চি লৈছোঁ, যিহেতু মই ইয়াত ৰছী নিদিওঁ সেইকাৰণে মই ইয়াতে 2 ইঞ্চ লৈছোঁ। এতিয়া মই দীঘল ল'ম 9.5 ইঞ্চ। এয়া 9.5 ইঞ্চত মই এটা চিন দিলোঁ 3 ইঞ্চ। তলৰ ফালে লৈছোঁ মই 3 ইঞ্চ। 3 ইঞ্চত লৈ পেলাই চিধাকৈ আঁচডাল টানি দিছোঁ আৰু ওপৰৰ পৰা 2 ইঞ্চৰ পৰা তলৰ 3 ইঞ্চলৈ এডাল আঁচ টানি দিছোঁ বেঁকাকৈ। আঁচ লৈছোঁ মই 5 ইঞ্চ। আৰ্মহোল লৈছোঁ মই 5.5 ইঞ্চ। এইফালেও মই ঠিক তেনেকৈ 5.5 ইঞ্চত এটা চিন দিছোঁ আৰু চিধাকৈ আঁচ এডাল টানি দিম। এইফালেও মই 5 ইঞ্চত চিন এটা দিছোঁ আৰু মই আঁচডাল টানি দিছোঁ চিধাকৈ। মই ইয়াৰ সুবিধাৰ কাৰণে মই আঁচডাল টানি পেলাই লৈছোঁ, আপোনালোকেও আপোনালোকৰ সুবিধা মতে লৈ ল'ব। তাৰপিছত কোণৰ পৰা মই ইয়ালৈকে 1 ইঞ্চত চিন দিছোঁ আৰু এনেকৈ ভিডিঅ'ত দেখুওৱাৰ ধৰণে এনেকৈ ওপৰৰ পৰা তললৈকে ৰাউণ্ডকৈ এনেকৈ চিন দিছোঁ। এতিয়া আমি বুকু ল'ব লাগিব 8.5। 34 চাইজ ব্লাউজত আমি 4 ভাগ কৰিলে 8.5 হ'ব। 8.5ৰ লগত মই 2 ইঞ্চ চিলাইৰ কাৰণে যোগ দিম। এতিয়া আমাৰ ওপৰত যিমান হৈছে 10.5, তাৰে আমি 1 ইঞ্চ কমাই দিব লাগিব কমৰৰ কাৰণে। 9.5 ইঞ্চত মই এটা চিন দিলোঁ আৰু ওপৰৰ পৰা তললৈকে মই বেঁকাকৈ আঁচ এডাল টানি দিলোঁ। এতিয়া মই গলটোৰ ডিজাইনটো দিম। গলৰ ডিজাইনটো মই এনেকুৱা দিম, আমি অসমীয়াত কুটিল বন্ধনীটো যেনেকুৱা হয় তেনেকুৱাকৈ দিম। এতিয়া মই চাৰিও চাইডটো কাটি ল'ম। এতিয়া মই ইয়াতে গলটো ডিজাইনটো যেনেকৈ বনাইছোঁ পেপাৰ পেষ্টিঙত মই তেনেকৈ কাটি ল'ম আৰু ডিজাইনটো বনাই ল'ম। মই বেক চাইডৰ সমানত ওপৰৰ চাইডটো কাটি লৈছোঁ। তাৰপিছত মই পেপাৰ পেষ্টিং লৈছোঁ, ইয়াৰে আমাৰ দীঘল 10 ইঞ্চ আৰু বহলটো 4 ইঞ্চ। এতিয়া মই ইয়াতে গলৰ ডিজাইনত যেনেকৈ দিছিলোঁ তেনেকৈ দি দিম। আমাৰ গল আছিলে 2, গল আছিলে আমাৰ 2 ইঞ্চ, দীঘল আছিলে 9.5 ইঞ্চ, 9.5 ইঞ্চ আৰু এইফালে আছিলে আমাৰ 3 ইঞ্চ। ইয়াতে চিধাকৈ আঁচ এডাল টানি দিলোঁ। এতিয়া ইয়াৰে পৰা ইয়ালৈকে চিধা এডাল আঁচ টানি দিলোঁ। এতিয়া আমি ডিজাইনটো দিম। এইটো আৰু এইফালে 1/2 ইঞ্চিকৈ আমি বেছিকৈ দি দিম।
আৰু এইফালে অলপ ৰাখি পেলাই আমি কাটি দিম এইফালৰ কাটিংটোৰ ওপৰত নিৰ্ভৰ হ'ব এইফালৰ কাটিং যেনেকুৱা হয় তেনেকুৱাই হ'ব আপোনাৰ ডিজাইনটো ডিজাইনটো মই আপোনালোকক মেলি দেখুৱাইছোঁ আৰু ইয়াৰে জোখত মই লালেন কাপোৰ কাটি লৈছোঁ কাপোৰখিনিৰ ওপৰত মই ডিজাইনটো এনেকৈ বহুৱাই ল'ম আৰু মই সমানে সমানে ধুনীয়াকৈ প্ৰেছ মাৰি ল'ম এতিয়া মই চাৰিওকাষে অলপমান কাপোৰ থকাকৈ জাষ্ট ওলোটাই দিব পৰাকৈ ইমানমান ৰাখি দিম এতিয়া এনেকৈ মুকুতাই দিম আৰু এটা চিলাই মাৰি দিম এতিয়া এইটো পিঠি মই এনেকৈ লৈছোঁ ওলোটাই তাৰপিছত এইটো লৈছোঁ তাৰে ওপৰত এইটো লৈছোঁ এতিয়া মই এইটো চাইড এনেকৈ ভাঁজ কৰি ল'ম সমানে ইয়াতে পেঞ্চিলেৰে চিন দিম আৰু এনেকৈ চিধাকৈ আঁচ এডাল টানি দিম আৰু ইয়াৰেও মাজত এনেকৈ আঁচ এডাল টানিম তাৰপিছত ইয়াৰে ওপৰত এইটো মাজতে আৰু এইটো মাজৰ চিনটো এনেকৈ লৈ ইয়াতে মাজতে চিলাই এটা মাৰি দিম তাৰপিছত পেপাৰ পেষ্টিঙৰ কাষে কাষে পেপাৰ পেষ্টিঙত নলগাকৈ এনেকৈ চিলাই মাৰি দিম এইখিনি অলপ লাহে লাহে কৰিব এতিয়া ৰছীকেইডাল কাটি দিলোঁ এতিয়া আমি কাটি দিম অলপ অলপ এৰি কাটি দিব লাগিব এতিয়া সৰু সৰুকৈ কেঁচিৰে এনেকৈ কাটি দিব লাগিব এতিয়া আমি এনেকৈ ওলোটাই দি ইয়াতে এটা চিলাই মাৰি দিব লাগিব এতিয়া আমি তল চাইডে কৰি দিম এইখিনি এইটো চিলাই দিয়াৰ পিছত ধুনীয়াকৈ ওলটি যায় আৰু সেইকাৰণে এইটো চিলাই দিবই লাগে ডিজাইনটো মই ওলোটাই দিয়াৰ পিছত চিধা চাইডে কিনাৰে কিনাৰে দুটা চিলাই মাৰি দিছোঁ আপোনালোকৰ ডিজাইনটো কেনেকুৱা লাগিছে মই এটা চিম্পল ডিজাইন একেবাৰে সহজ পদ্ধতিৰে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আশা কৰোঁ আপোনালোকে ভাল পাব আপোনালোকৰ সুবিধা হ'ব বুলি দেখুৱালোঁ যদিহে আপোনালোকে নতুনকৈ শিকি আছে তেতিয়াহ'লে এনেকুৱা ডিজাইন দিব পাৰে আশা কৰিছোঁ মোৰ ভিডিঅ'টো চাই ভাল পালে যদি ভাল পালে তেতিয়াহ'লে কমেণ্ট কৰিবলৈ নাপাহৰিব